ভালে সকলকে স্বাগতম জানাইছো আশা কৰো সকলোৰে ভাল হওক আৰু দিনবোৰ ভালে ভালে যাওক আৰু দিনবোৰ কি কম আৰু আমাৰ ইয়াতে বৰষুণ একেবাৰে দিনটো আমাৰ ভালে ভালে যোৱা নাই আৰু আপোনালোকৰ ফালে ভালে ভালে কাৰ ভালে ভালে গৈছে প্লিজ কমেণ্টত জনাব তো আজি মই ভিডিঅ'টো একেবাৰে সন্ধিয়া আৰম্ভ কৰিলোঁ তো চাওকচোন ইমান বৰষুণ মানে ওলাব নোৱাৰি গেলি গৈছে একদম বতৰ চতৰ পূৰা তো এতিয়া আমি আৰু এতিয়া সন্ধিয়াও লাগিলে চাকি কাৰেণ্টো গুচি গ'ল তো গাইছ তো গাইছ একেবাৰে ইমানে বৰষুণ আৰু এনেকা বৰষুণত মানুহে কি কৰিব আৰু কৰিবলৈ একো মানে উপায় নাইকিয়া হৈ গৈছে আৰু বৰষুণ মানে যিটোৱে বৰষুণ দিছে আৰু চাওকচোন একেবাৰে দিনটো খালি বৰষুণ আৰু বৰষুণৰ পৰা ততে নাই ওলাবও তো ততে নাই তো ভাবিছোঁ মই আজি সন্ধিয়াৰ পৰা ব্লগ ষ্টাৰ্ট দি দিছোঁ আৰু বলাচোন মই এটা ৰেচিপি এটা দেখাওঁ আপোনালোকক সাধাৰণ ৰেচিপি ইমান হেৰি ৰেচিপি নহয় তো চাই দিব গ'লে ভিডিঅ' মই ভাবিছোঁ আজি ঠাণ্ডা বতৰ আৰু ঠাণ্ডা বতৰতে মই ভাবিছোঁ এটা আপোনালোকক পকৰি বনোৱা দেখাওঁ তো বলাচোন মই আজি পকৰিকে বনাওঁ আৰু আপোনালোককো দেখাওঁ তো বলক একেবাৰে পাকঘৰলৈ গৈ আছোঁ ভিডিঅ'টো একেবাৰে দেৰি নকৰি বলক একেবাৰে কিটচেনত আহি পাই গ'লোঁ আৰু মই এতিয়া পকৰি বনাম আৰু আপোনালোককো দেখাম তো সাধাৰণ চাই পকৰি কেনেকৈ বনাব পাৰি সোনকালে একেবাৰে সহজত তো চাই দিবা গাইজ মই এতিয়া আহি গ'লোঁ কলৰ পকৰি বনাম আৰু কলৰ পকৰি বনাবৰ কাৰণে মই কি কি যোগাৰ কৰিছোঁ তই চাওক এয়া হৈ গ'ল কল লৈছোঁ এইটো জাহাজী কল লৈছোঁ আৰু এইফালে লৈছোঁ মই আটা লৈছোঁ আটা মানে ময়দা আটা চব মিলাই লৈছোঁ আৰু কেনেকৈ বনাওঁ এৰুৱাই লওঁ এইখিনি আৰু ইয়াতে ঢালি ল'ম আৰু কেনেকৈ বনাওঁ আপোনালোকে চাগে নিশ্চয় খাইছে আৰু মই এবাৰ গাইছ মই এয়া এৰাই ল'লোঁ আৰু কলে আৰু এয়া কল আছে আৰু এইফালে আছে আটা গুড়ি আৰু ময়দাও আছে আৰু এতিয়া মই ঢালি দিম ইয়াতে চেনি জোখৰ চেনি ঢালি দিম মই এতিয়া 3 চামুচ লৈছোঁ আৰু বেছি মিঠা হ'লেও ভাল নালাগে আৰু ধুনীয়াকৈ এইখিনি মই কাটেৰে সানি ল'ম আৰু ইয়াতে মই দিম গৰম পানী আৰু সানি কৰি লওঁ ধুনীয়াকৈ আৰু আপোনালোকক লগ পায় এতিয়া ফেটি আছোঁ আৰু ফেটি ফেটা হৈ গৈছে আৰু এইফালে মই দি দিছোঁ কলা জিৰা অকণমান গোন্ধ হ'ব কাৰণে আৰু বহুত টেষ্টি হয় খাবৰ কাৰণে আৰু আপোনালোকে একদম প্লিজ ঘৰত ট্ৰাই কৰি চাব আৰু এয়া সানি কৰি লওঁ আৰু কলা জিৰা অকণ ঢালি দিলোঁ আৰু তই ব্লগ চাই থাকিব গ'লে ভিডিঅ'ত কলৰ পকৰি বনাবৰ কাৰণে মই পাতি দিলোঁ কেৰাহী আৰু এতিয়া কেৰাহীখন গৰম হ'বলৈ দিছোঁ তাৰপিছতে মই ঢালি দিম ইয়াতে ৰিফাইন তেল নহ'লে অকণমান মিঠাতেল দিম তো চাই দিব আপোনালোকে ৰিফাইন তেলতো খাব পাৰে মিঠাতেলতো খাব পাৰে তো মই ঢালিম মিঠাতেল আৰু তবলক চাই মই এয়া খান্দি ল'লোঁ আৰু আপোনালোকে ইয়াত বেকিং অকণমান দিম বুলি ক'লেও পাৰে চ'দা দিম বুলি ক'লেও পাৰে মই একো দিয়া নাই আৰু অকণমান অকল মই গৰম পানী দি ফেটিছোঁ আৰু এইফালে মোৰ তেল গৰম হৈ আছে আৰু এতিয়া মই ধুনীয়াকৈ এইখিনি অকণ অকণকৈ ঢালি দিম এই ফেনখিনি অকণমান গাইজ মোৰ তেল গৰম হৈ গ'ল আৰু মই এতিয়া এয়া লৈ লৈছোঁ আৰু অলপ অলপকৈ মই দি যাম চামুচ এখন দি গৰম কুহুমীয়া গৰম পানীত অকণমান ফেটিলে আৰু ধুনীয়া হয় মালপোৱাটো খাবলৈ পকৰিয়ে কৈছোঁ আৰু মালপোৱাও কৈছোঁ এনেকৈ বনাই খাব আৰু বহুত ভাল লাগে আৰু কিমানো আমি নিমখীয়া পকৰি খাই থাকিম সেইকাৰণে অকণ কেতিয়াবা মিঠাও খাব লাগে আৰু বেলেগ বেলেগ ডিজাইনত বনাই খাব লাগে ভাল লাগে খাই কেনে আপোনালোকে যিকোনো কলা দিয়ে বনাই খাব পাৰে বনাই খাওঁ বুলি ক'লে এইফালে মোৰ হৈ গৈছে আৰু একেবাৰে মই কলা জিৰা দি দিছোঁ কলা জিৰাত একেবাৰে নিমকি লিখা এটা কিবা এটা মানে ভাল লাগে গোন্ধ এটা ওলায় আৰু এইফালে মই বনাই আছোঁ তৰচাই মই এতিয়া লুটিয়াই দিম ধুনীয়াকৈ আৰু মই লৈছোঁ এনেকুৱা চামুচ এখনকে লৈ লৈছোঁ আৰু মই যি চামুচ দি মই ল'ৰাই বেয়া পাওঁ আৰু মই যোনখন চামুচ ভাল পাওঁ সেইখন চামুচ দিয়ে মই ল'ৰা ভাল পাওঁ আৰু চাওকচোন ধুনীয়াকৈ ফুলি ফুলি গৈছে মালপোৱাকেইটা চাওকচোন ইমান ধুনীয়াকৈ ফুলি গৈছে আৰু এতিয়া লুটিয়াই লুটিয়াই দিছোঁ আৰু ধুনীয়াকৈ হৈ গৈছে লগাইছোঁ চাওকচোন ধুনীয়াকৈ হৈ গৈছে আৰু আপোনালোকে একদম মই বনাই লওঁ চাই থাকিব আপোনালোকে ফাইনেলি হৈ গৈছে মালপোৱা আৰু এয়া বনাই আছোঁ আৰু ইমান ধুনীয়াকৈ হৈ গৈছে চব একেবাৰে একদম কালাৰিং হৈ গৈছে তো এতিয়া মই নমাই লওঁ এইখিনি বাকীখিনি মই বনাই লওঁ তো চাই থাকিব আপোনালোকে হৈ গৈছে আৰু মোৰ এয়া পকৰি বনাই
আর এটা খোয়ারে কথা আর এইটা নমাইলো তারপরে আপনাদের দেখা আছো মোর হয় গল এয়া কলর পকড়ি আর সকসন ইমান ধুনিয়া কে হইছে একেবারে সব ইমান ধুনিয়া কে হইছে কলর পকড়ি তো একেবারে মানে মালপুয়া পকড়ি সব কইছো ও এয়া সকসন ইমান ধুনিয়া কে হইছে একেবারে খাবলো একদম টেস্টি আর ফেলে মই লৈছো লাল চা আর সেটা ঠান্ডা বতর আর কি কইম তো গাইস মানে কে খেলা খাইলে ভাল লাগে ও এটা মই আপনাদের দেখাও খাই এটা তো গাইস মই লৈছো কলৰ পকৰি আৰু মই খাই দেখাও আৰু আপোনালোককো দিছো খাওক আৰু ইমানে টেষ্টি আৰু খাবলৈ টেষ্টি আৰু মানে দেখাতে এনেকৈ ইমান টেষ্টি হৈছে তো আপোনালোকে এনেকৈ বনাই খাব আৰু যদি কোনোদিনে দিনে বনাই নাই খোৱা তো মই এয়া মই খাই দেখাওঁ আপোনালোকক চাওকচোন ভিতৰত ইমান ধুনীয়াকৈ সিজি গৈছে বহুত টেষ্টি আছে খাবলৈ আৰু আপোনালোকে প্লিজ এনেকৈ ট্ৰাই কৰি চাব আৰু মই চাহ তাহ খাই লওঁ আৰু তই লগ পাইছোঁ আপোনালোকক গাইজ খা বোৱা আমাৰ বা ইয়াৰ লৈছে কলৰ পকৰি বা কেনেকুৱা হৈছে কৈ দিয়া ভাল লাগিছে বহুত ধুনীয়া বহুত ধুনীয়া হৈছে তো গাইজ মজা আয়া আৰু ময়ো এতিয়া খালোঁ আৰু বহুত ভাল লাগিছে আৰু বাও খাই আছে এইফালে খাই আছে তো বলক চাহ গাইজ কেনেকুৱা পালে আপোনালোকে কলৰ পকৰি আৰু তো মই এনেকৈ ভাল পালোঁ খাই মেলি আপোনালোকে যদি নাই খোৱা কোনে কোনে নাই খোৱা তো প্লিজ বনাই কৰি খাব আৰু বেছি ভিডিঅ'টো দীঘল নকৰোঁ আৰু ইমানতে আজি খামনি মাৰিছোঁ আৰু ভাত পানী বনাবলৈ হৈ গৈছে আৰু আপোনালোকক যে ভাল ৰেচিপি দেখাম বাৰু মই তো ডাৱৰীয়া বতৰত কি কৰিম ক'ত যাম কেনেকৈ কি কৰিম সেইটো কাৰণে একো ভালকৈ দেখাব পৰা নাই আৰু তো যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব আৰু কালি নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম আজিলৈ আহোঁ বাই বাই